নমস্কাৰ আপোনালোক সকলোকে স্বাগতম জনাইছো আমাৰ ইউটিউব চেনেল অসমীয়া পাঠশালালে আজি ভিডিওটোত আমি ডিসকাস কৰিম ফ্লেমিংছ লেফট হ্যান্ড ৰুল আৰু তাৰ এটা এপ্লিকেশন আমি জানো যেতিয়া এডাল ওয়াইৰৰ মাজেদি কাৰেন্ট পাস হয় তেতিয়া সেই ওয়াইডালৰ চাৰিওফালে ম্যাগনেটিক ফিল্ড এটা ক্ৰিয়েট হয় আৰু সেই ওয়াইডালৰ ওপৰত এটা ফোৰ্স এক্ট কৰে কিন্তু আমি ম্যাগনেটিক ফিল্ড আৰু ফোৰ্সৰ ডাইৰেকচনটো নাজানো ফ্লেমিংছ লেফট হ্যান্ড ৰুলে আমাক ম্যাগনেটিক ফিল্ড আৰু ফোৰ্সৰ ডাইৰেকচনটো দিয়ে এতিয়া ফ্লেমিংছ লেফট হ্যান্ড ৰুলটো হৈছে যেতিয়া আমি আমাৰ লেফট হ্যান্ডৰ থাম মিডল ফিঙ্গাৰ আৰ ইন্ডেক্স ফিঙ্গাৰটো স্ট্ৰেচ কৰো আৰ স্ট্ৰেচ এনেকে কৰো যাতে সিহত তিনিওটা ফিঙ্গাৰ ইটু সিটুৰ মিউচুয়ালি পাৰপেন্ডিকুলাৰ হয় তেতিয়া থামে ম্যাগনেটিক ফোৰ্সৰ ডাইৰেকচনটো দিয়ে মিডল ফিঙ্গাৰে কাৰেন্টৰ ডাইৰেকচনটো দিয়ে আৰ ইন্ডেক্স ফিঙ্গাৰে ম্যাগনেটিক ফিল্ডৰ ডাইৰেকচনটো দিয়ে এতিয়া আমি এবাৰ ইংলিশৰ ডেফিনিশনটো পঢ়ি দিও Fleming's left hand rule states that if we stretch the thumb, middle finger and the index finger of the left hand in such a way that they make an angle 90 degree which is perpendicular to each other and a conductor is placed in the magnetic field experiences magnetic force such that the thumb points towards the direction of the force, middle finger represents the direction of the current and the index finger represents the direction of magnetic field. এতিয়া আমি ইয়াৰ এপ্লিকেশন এটা চাও যোনটো হৈছে ইলেক্ট্ৰিক মটৰ তোমালকে এই ভিডিওটোত চাব পাৰা ইয়াত কাৰেন্টৰ ডাইৰেকচন আছে এফালে আৰু ম্যাগনেটিক ফিল্ডৰ ডাইৰেকচন আছে এফালে তেনেহলে ফ্লেমিংছ লেফট হ্যান্ড ৰুলৰ মতে ইয়াৰ ফোৰ্স যোনটো এক কৰিব হেতু কৰিব ডাউনৱাৰ্ডছৰ ফালে তেনেহলে আজি ভিডিওটো আমি ইমানতে সামৰিছো ধন্যবাদ